নমস্কার বাতৰিলে স্বাগতম জনাইছো ষ্টুডিঅত মই গীতাশ্রী মহাপ্রবঞ্চক দীপাঙ্কৰ বৰ্মনক গ্ৰেপ্তাৰ গোয়াত অবহেষত আৰক্ষীৰ জালত পৰিল মহাপ্রবঞ্চক দীপাঙ্কৰ বৰ্মন গোয়াৰ পাঞ্জিমৰ আদালতত হাজিৰ কৰোৱা হৈছে মহাপ্রবঞ্চক দীপাঙ্কৰ বৰ্মনক এতিয়া আৰু এই মুহূৰ্তৰ খবৰ আমি জনাইছো যে আদালতত হাজিৰ কৰাৰ পিছতে ট্ৰানজিট ৰিমান্ডত লৈ কাইলৈহে গুৱাহাটীলৈ অনা হ'ব দীপাঙ্কৰক দেওবাৰে বিয়লি গোয়াত গ্ৰেপ্তাৰ হৈছিল মহাপ্রবঞ্চক দীপাঙ্কৰ বৰ্মন অতি কৌশলেৰে আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হৈছিলে দীপাঙ্কৰ বৰ্মনক আৰু মহানগৰ আৰক্ষী আৰু গোৱা আৰক্ষীৰ এটা যুটীয়া অভিযানত পাঞ্জিমত গোৱাৰ পাঞ্জিবত গ্ৰেপ্তাৰ কৰিছিল ডিবি ষ্টক ব্ৰকিঙৰ স্বত্বাধিকাৰ মহাপ্ৰবঞ্চক দীপাঙ্কৰ বৰ্মনক ডিবি ষ্টকৰ নামত 7,000 কোটি টকা লুণ্ঠন কৰি গোৱাৰ পাঞ্জিমৰ ঘনে ঘনে ঠিকনা সলনি কৰি আত্মগোপন কৰি ফুৰিছিল মহাপ্ৰবঞ্চক দীপাঙ্কৰে এ চি পি অমিত মাহাতৰ নেতৃত্বত যোৱা এই দলটোৱে গোৱা আৰক্ষীৰ সহযোগত গ্ৰেপ্তাৰ কৰিছে মহাপ্ৰবঞ্চক দীপাঙ্কৰক পাঞ্জিমত এজন লোকক লগ কৰিবলৈ আহিছিল দীপাঙ্কৰে বিশেষ সূত্ৰে সেই খবৰ আৰক্ষীৰ হাতত পৰিছিলহি পূৰ্বৰে পৰা খাপ পিটি আছিল আৰক্ষীয়ে আৰু পূৰ্বৰে পৰা খাপ পিটি থকা আৰক্ষীয়ে কৌশলেৰে ধৰে দীপাঙ্কৰক দীপাঙ্কৰৰ পৰা দুটাকৈ মোবাইল ফোন জব্দ কৰিছে আৰক্ষীয়ে এ চি পি অমিত কুমাৰ মাহাতৰ নেতৃত্বত গোৱাত উপস্থিত হৈছিল অসম আৰক্ষীৰ এটা দল আৰু পল্টন বজাৰ থানাত ৰুজু হোৱা এটা গোচৰৰ ভিত্তিত দীপাঙ্কৰক বিচাৰি চলাইছিল আৰক্ষী অভিযান অপৰাধ শাখাই আৰক্ষীৰ দলটোক আগবঢ়াইছিল প্ৰয়োজনীয় গোটেই সহায়খিনি আৰু অৱশেষত ধৰা পৰিল দীপাঙ্কৰ এতিয়া আদালতত হাজিৰ কৰোৱা হৈছে ট্ৰানজিট ৰিমাণ্ডত মহানগৰ আৰক্ষীয়ে বিচাৰিব আৰু কাইলৈ লৈ অনা হ'ব নিউজ 18ৰ হাতত এই মুহূৰ্তত পৰিছেহি মহাপ্ৰবঞ্চক দীপাঙ্কৰ বৰ্মনৰ চি চি টিভি ভিজুৱেল কিছু ভিজুৱেলছ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে নিউজ 18ৰ হাতত এই বিশেষ কিছু দৃশ্যাংশ চি চি টিভি ভিজুৱেলছৰ পিঠিত বেগ লৈ যোৱা অৱস্থাত চি চি টিভিত বন্দী হৈছে দীপাঙ্কৰ বৰ্মনৰ দৃশ্য গোৱাত ফ্লাৱাৰ ফ্লাই নামৰ ফায়াৰফ্লাই নামৰ এটা হোম ষ্টেত আছিল দীপাঙ্কৰ বৰ্মন আৰু এয়া চি চি টিভিত কেনেকৈ ধৰা পৰিছে চাওক দীপাঙ্কৰ বৰ্মনৰ পৰা 27,00,000 টকা ইতিমধ্যে নগদ বান্দিলে 500 টকীয়া নোট উদ্ধাৰ কৰা হৈছে আৰু চি চি টিভিত এখন হোটেলত এই যি আবদ্ধ হোৱা এটা দৃশ্য য'ত বেগ এটা লৈ পিঠিত গৈ থকা দেখা গৈছে দীপাঙ্কৰ বৰ্মনক মহাপ্ৰবঞ্চক দীপাঙ্কৰ বৰ্মনৰ শেহতীয়া দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ এইবাৰ গোৱাৰ থানাৰ লকআপৰ ভিতৰত এয়া পকী মজিয়া বহি থকা এটা ভাইৰেল দৃশ্য আৰু আন দুই অপৰাধীৰ সৈতে কথা বতৰা পাতিছে দীপাঙ্কৰে মহাপ্ৰবঞ্চক দীপাঙ্কৰ 7,000 টকা লুটিছে 7,000 কোটি টকা লুটিছে আৰু গোৱাত কেনেদৰে ধৰা পৰিল মহাপ্ৰবঞ্চক দীপাঙ্কৰ বৰ্মন পূৰ্বে গোৱাত মহানগৰ আৰক্ষী যাওঁতেই এজন ব্যক্তিক দায়িত্ব দিছিল দীপাঙ্কৰৰ সকলো তথ্য যোগান ধৰিবলৈ আৰু সেই ব্যক্তিজনক লগ ধৰিব আহোঁতেই দেওবাৰে বিয়লিৰ ভাগত মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দীপাঙ্কৰক 4-5 দিনৰ মূৰে মূৰে দীপাঙ্কৰে খুব সঘনাই সঘনাই অৰ্থাৎ সলনি কৰিছিল হোটেল আৰু ৰিজৰ্ট শেহতীয়াকৈ এই হোটেলখনত আছিল দীপাঙ্কৰৰ সৈতে উদ্ধাৰ হোৱা বৃহৎ ধনৰ উৎস আছিল হাৱালা জৰিয়তে গোৱাত ধন গোটাইছিল দীপাঙ্কৰ বৰ্মনে আৰু আত্মগোপনৰ সময়ছোৱাত নগদ ধনেৰে কৰিছিল সকলোখিনি খৰচ ডিজিটেল মাধ্যমেৰে সৰবৰাহ কৰা নাছিল কোনো টকা পইচা আৰু গ্ৰেপ্তাৰ হোৱা সময়ত ফায়াৰফ্লাই নামৰ এটা হোম ষ্টেত আছিল দীপাঙ্কৰ বৰ্মন সেই হোম ষ্টেটোৰ দৃশ্য আমি ইতিমধ্যে দেখুৱাইছোঁ ঘনে ঘনে ঠিকনা সলাইছিল দীপাঙ্কৰে ঘনে ঘনে ঠিকনা সলাই ফুৰিছিল এদিন যদি ইয়াত আন 3টা দিনৰ পিছত আন এখন হোমষ্টে বা ৰিজৰ্টত গৈ সোমাইছিলগৈ আৰু শেহতীয়াকৈ ফায়াৰফ্লাই নামৰ সেই ৰিজৰ্টখনৰ চি চি টিভিত আবদ্ধ কিছু দৃশ্যাংশও আমি দেখুৱাইছোঁ আৰু অকল অসমতেই নহয় অসমকে ধৰি আন 4খন ৰাজ্যত মষ্ট ৱান্টেড হৈ আছিল মহাপ্ৰবঞ্চক দীপাঙ্কৰ বৰ্মন বহুজনৰ পৰা কোটিৰ হাৰত টকা লুটিছিল আৰু অসম তেলেংগানা হাৰিয়ানা নাগালেণ্ড কৰ্ণাটক লগতে ছিকিমতো দীপাঙ্কৰ বিৰুদ্ধে শতাধিক গোচৰ ৰুজু হৈ আছে বিশেষকৈ হায়দৰাবাদ আৰক্ষী অভিযান চলাই আছে হায়দৰাবাদৰ বহু বিনিয়োগকাৰীৰ পৰাই কেইবাশ কোটি টকা আত্মসাত কৰিছে দীপাঙ্কৰে ইতিমধ্যে দীপাঙ্কৰ বৰ্মনৰ বিৰুদ্ধে তদন্ত আৰম্ভ কৰিছে তেলেংগানা আৰক্ষীয়ে আৰু হায়দৰাবাদৰ কে পি এইচ বি কলনীত থকা ডিবি ষ্টকৰ কাৰ্যালয়ত অভিযান চলাইছিল আৰক্ষীয়ে ইতিমধ্যে কেইবাগৰাকীও কৰ্মচাৰীক জেৰা চলাইছে হায়দৰাবাদ আৰক্ষীয়ে গ্ৰেপ্তাৰৰ পিছতে গোৱাৰ পাঞ্জিমত দীপাঙ্কৰ বৰ্মনে থকা যিখন গোৱাৰ হোম ষ্টে সেই হোম ষ্টেৰ কোঠাত আৰক্ষীৰ অভিযান চলিল অভিযান চলাই আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ ধন দীপাঙ্কৰৰ কোঠাত 27,00,000 টকাৰ লগতে সোণৰ গহনা বহুখিনি জব্দ কৰিছে এটা বেগত ৰাখি থৈছিল এই বৃহৎ পৰিমাণৰ টকাখিনি 500 টকীয়া নোটৰ কেইবাটাও বান্দিলৰ লগতে সোণৰ গহনা উদ্ধাৰ কৰিছে অভিযানকাৰী আৰক্ষীৰ দলটোৱে
ছয়ষষ্ঠিটা দিন এই ছয়ষষ্ঠিটা দিন ধৰি আত্মগোপন কৰি থকাৰ পিছত দেওবাৰে অৱশেষত আৰক্ষীৰ জালত পৰিল দীপাংকৰ বৰ্মন একৈশ আগষ্টৰ পৰা পলাতক হৈ আছিল মহাপ্ৰবঞ্চকটো আৰু ঘটনা পোহৰলৈ অহাৰ পিছতে ঊনৈশ আগষ্টৰ প্ৰথমে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দীপাংকৰৰ প্ৰেয়সী মনালিছা দাসক আৰু আৰক্ষীয়ে তদন্ত কৰি ডি বি ষ্টকৰ কাৰ্যালয়ৰ একাউণ্টেণ্ট জিন্তুমণি কলিতাক গ্ৰেপ্তাৰ কৰিছিল কেলেংকাৰীৰ জড়িত অভিযোগত গ্ৰেপ্তাৰ হৈছিল দীপাংকৰৰ পিতৃ মাতৃৰ লগতে চি এও আৰু গুৱাহাটীত বিলাসী কাৰ্যালয় এটা খুলি লৈ দীপাংকৰে তাৰ পৰাই লুণ্ঠনৰ জাল পেলাই দিছিল চাৰিওফালে ইতিমধ্যে অসমসহ ছখন ৰাজ্যত মষ্ট ৱান্টেড হৈ আছে দীপাংকৰ আৰু আৰক্ষীয়ে চিল কৰিছিল দীপাংকৰৰ বাৰটা বেংক একাউণ্ট বৰ বিশেষ ধনৰ লেনদেন তাত হয়তো হোৱা নাছিল শেহতীয়াকৈ কিন্তু গোটেই টকা এনেকৈ নগদ ধন লৈ ফুৰিছিল দীপাংকৰে আৰু ক'ৰবাত টকা থাকিব পাৰে নেকি দীপাংকৰে আৰু কোনোবা ঠাইত টকা লুকুৱাই ৰাখিছে নেকি সেইবোৰ প্ৰশ্ন এতিয়া আহি পৰিছে বান্দলে বান্দলে টকা এনেকৈ লুকুৱাই ৰাখিছিলে ট্ৰেডিং কেলেংকাৰীৰ বিশাল চুমিৰ গোচৰতকৈ দীপাংকৰ বৰ্মনৰ যিটো গোচৰ সেয়া কিন্তু কিছু পৃথক চি বি আই যিহেতু গোটেই তদন্ত কৰিছে ট্ৰেডিং কেলেংকাৰীৰ দীপাংকৰ বৰ্মনৰ গোচৰটো কিছু পৃথক কাৰণ দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে মহানগৰীৰ লগতে ছখন থানাত ৰুজু হৈ আছে গোচৰ আৰু ডি বি ষ্টক ব্ৰকিঙত বিনিয়োগ কৰি সৰ্বশান্ত হৈছে ইতিমধ্যে হাজাৰ হাজাৰ লোক এই হাজাৰ হাজাৰ লোক কেৱল অসমৰেই নহয় আন আন পাঁচ ছখনমান ৰাজ্যৰো আছে হয়তো এই তালিকা দীঘলীয়া হ'ব পাৰে ইয়াতকৈ গুৱাহাটীত তদন্ত চলোৱাৰ পিছতে হায়দৰাবাদলৈকেও তদন্তৰ বাবে চোচৰাই নিব পাৰে দীপাংকৰক যিহেতু হায়দৰাবাদতো কাৰ্যালয় আছিল সেই কাৰ্যালয় ইতিমধ্যে তাতো তালাচী অভিযান চলিছে আৰক্ষীৰ বৰ্তমান চি বি আই কৰি আছে ট্ৰেডিং কেলেংকাৰীটোৰ তদন্ত উল্লেখযোগ্য যে ডি বি ষ্টক ব্ৰকিঙত ধন বিনিয়োগ কৰি সময়মতে পোৱা নাছিল প্ৰাপ্য ধন আৰু সময়ত যেতিয়া দীপাংকৰ বৰ্মনে দিব পৰা নাছিল গ্ৰাহকৰ ধন এই ক্ষেত্ৰত দীপাংকৰৰ প্ৰেয়সীয়েও গ্ৰাহকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ আছে কাৰণ প্ৰেয়সীৰ কথা মতেহে গ্ৰাহকক আদায় দিছিল ধন কেইবামাহ ধন আদায় নোপোৱাত অসন্তুষ্ট গ্ৰাহকে হুলস্থূলীয়া পৰিস্থিতিৰ সৃষ্টি কৰিছিল আৰু তেতিয়াই পোহৰলৈ আহিছিল ডি বি ষ্টক ব্ৰকিঙৰ এই গোটেই কেলেংকাৰীটোৰ কথা এসময়ত কাৰ্যালয়ত তেনেদৰে টকা গণনা কৰি আছিল দীপাংকৰ বৰ্মনে সেই দৃশ্যাংশ আমি এটা দেখুৱাম সেয়া কেনেকৈ টকা গণিছিল চাওক কেনেকৈ বান্দলে বান্দলে টকা গণিছে 500 টকীয়া 2000 টকীয়া নোট তাত দেখা গৈছে আৰু টকা গণি আছে আৰু বিলাসী কাৰ্যালয় তাত দামী দামী বয় বস্তু তেনেকুৱা ধৰণৰ এটা বিলাসী লাইফষ্টাইল আৰু এই 500 টকীয়া বান্দিল গণাৰ পিছৰ মুহূৰ্তৰ আমি এইটো দৃশ্য দেখুৱাইছোঁ এতিয়া লকআপত বন্দী এতিয়া থানাত বন্দী দীপাংকৰ আন দুই অভিযুক্তৰ সৈতে একেলগে কথা পাতি আছে গ্ৰেপ্তাৰৰ পিছত আৰক্ষীয়ে যেতিয়া লুকাই থকা বা যিখন ৰিজৰ্টত লুকাই আছিল দীপাংকৰ বৰ্মন সেই ৰিজৰ্টখনত যেতিয়া তালাচী চলাইছিল তাত 27,00,000 টকাৰ লগতে সোণৰ গহনা জব্দ কৰিবলৈ সক্ষম হৈছে 67টা দিন ধৰি পলাই আছিল অৰ্থাৎ দুমাহৰো অধিক কাল পলাই থকা দীপাংকৰ বৰ্মনৰ এই যি শেহতীয়া যি দৃশ্য এই মুহূৰ্তত কিছু এক্সক্লুচিভ দৃশ্য আমাৰ হাতত আহি পৰিছে এই মুহূৰ্তত পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক বীৰেণ সিং ডেকাৰ সৈতে বীৰেণ সিং দীপাংকৰ বৰ্মনৰ শেহতীয়া আপডেট জানিবলৈ বিচাৰিম আমাৰ হাতত পৰা শেহতীয়া তথ্য অনুযায়ী ট্ৰানজিট ৰিমাণ্ডত যিহেতু ল'ব লাগিব কাইলৈহে আহি পোৱাৰ সম্ভাৱনা আছে অৰ্থাৎ নিশ্চয় গীতাশ্ৰী আচলতে সমগ্ৰ বিষয়টো যিহেতু এটা আদালতৰ যিহেতু বিষয় যে তেওঁলোকে যিহেতু মহানগৰ আৰক্ষীয়ে ট্ৰানজিট যিহেতু ৰিমাণ্ডত ল'ব কিছু সময়ৰ পূৰ্বে যিগৰাকী তদন্তকাৰী বিষয়া অমিত মহাতো সেই কথাটোকে আচলতে জনাইছে যে আজি যদি প্ৰায় 2 বজাৰ পৰা 3 বজাৰ ভিতৰত যদি তেওঁক ট্ৰানজিট ৰিমাণ্ডত ল'ব পাৰে তেতিয়াহ'লে হয়তো তেওঁলোক আজি বিয়লিৰ ভাগলৈ উভতি অহাৰ আচলতে সম্ভাৱনা আছিল কিন্তু যদি তাতকৈ কিছু পলম হয় তেতিয়াহ'লে আজি নাহি তেওঁলোক কাইলৈ পুৱাৰ ভাগৰ এখন বিমানত তেওঁলোকে মহানগৰীলৈ আহিব আৰু তাৰ পাছত আহি তেওঁক পোনে পোনে চি জি এম আদালতত হাজিৰ কৰাৰ কথা ইতিমধ্যে তেওঁ উল্লেখ কৰিছে কিন্তু সেই কথাখিনি যে আজি আমি যিহেতু বহুকেইটা আমি দৃশ্য আমি দেখুৱাইছোঁ যে কেনেধৰণে চি চি টিভিত বন্দী হৈছিল দীপাংকৰ বৰ্মনে পিঠিত বেগ লৈ টকাৰ বেগ লৈ আচলতে হোটেললৈ বা ৰিজৰ্টলৈ সোমাই অহা তেওঁ ঘনে ঘনে 4-5 দিনৰ মূৰে মূৰে এখন ৰিজৰ্ট খোলায় ঘনে ঘনে তেওঁ হোটেল খোলায় আচলতে হোটেল খোলাৰ সেই সকলোখিনি কিন্তু একো একোজন ব্যক্তিয়ে কিন্তু তেওঁক সহায় কৰিছিল সেই সহায় কৰা এজন ব্যক্তিয়ে আছিল আচলতে মহানগৰ আৰক্ষী চ'ৰ্চ হিচাপে তেওঁ কাম কৰিছিল মহানগৰ আৰক্ষীয়ে তেওঁক সঘনে আচলতে সেই লোকজনক তেওঁ নিৰীক্ষণ কৰিব লগা দিছিল যে দীপাংকৰ বৰ্মনে ক'ত যায় কি কৰে সকলোখিনি তথ্য মহানগৰ আৰক্ষীক যাতে দিয়ে সেই সকলোখিনি তথ্য আৰু সেই তথ্যখিনিৰ ভিত্তিতে যিহেতু সেই লোকজনে কালি বিয়লিৰ ভাগত লোকজনক লগ কৰাৰ কথা যেতিয়া প্ৰস্তাৱ দিছিল আৰু দীপাংকৰ বৰ্মনে সন্মত হৈছিল যে সেই ব্যক্তিজনক তেওঁ লগ ধৰিব একে সময়তে দীপাংকৰ বৰ্মনে যিহেতু সেই বৃহৎ ধনৰাশি তেওঁ ডিজিটেল মাধ্যমেৰে লৈ যোৱা নাই বুলি যিহেতু আৰক্ষীৰ শীৰ্ষ সূত্ৰই যিহেতু প্ৰকাশ কৰিছে আৰক্ষী সূত্ৰই সেই কথাটোকে উল্লেখ কৰিছে যে হাৱালাৰ জৰিয়তে বৃহৎ পৰিমাণৰ ধন আচলতে এখন ৰাজ্যৰ পৰা অন্য এখন ৰাজ্যলৈ তেওঁ দীপাংকৰ বৰ্মনে সৰবৰাহ কৰিছিল আৰু
আৰু সেই বহুকেইজন যুৱকে বহুকেইজন লোকে দীপাংকৰ বৰ্মন সহায় কৰিছিল সেই হাৱালাৰ জৰিয়তে ধনখিনি যাতে সংগ্ৰহ কৰিব পাৰে আৰু তেনেধৰণে সেই 27-28 লাখ টকা যিহেতু ধৰা পৰিছে দীপাংকৰ বৰ্মনৰ সেই কোঠাত আৰু সেই যুৱকজন যিজন যুৱক আচলতে মহানগৰ আৰক্ষী চোৰ হিচাপে কাম কৰিছিল সেইজনে মহানগৰ আৰক্ষী ততাতৈয়াকৈ আচলতে খবৰ দিছিল যে আজি বিয়লিৰ ভাগত দীপাংকৰ বৰ্মনে তেওঁক পানাজীৰ এটা বিশেষ স্থানত তেওঁক লগ ধৰাৰ কথা আছে আৰু সেই খবৰ লাভ কৰাৰ পাছতেই অমিত মহাতোৰ নেতৃত্বত যোৱা চাৰিজনীয়া দলটোৱে পুৱাৰ ভাগতে আচলতে গোৱালৈ তেওঁলোক যাত্ৰা কৰে তাৰপিছতে গৈ সেই নিৰ্দিষ্ট সময়ত সেই পৰিকল্পনা মতে দীপাংকৰক গ্ৰেপ্তাৰ কৰে আৰু দেখা পোৱা গৈছে যে নিশাৰ ভাগত সেই এখন লকাপত পানাজীৰ সেই লকাপৰ ভিতৰত দুই অভিযুক্তৰ সৈতে এখন কম্বলত আচলতে শুই থাকিব লগা হ'ল দীপাংকৰ বৰ্মন যে যিজন দীপাংকৰ বৰ্মনে কেৱলমাত্ৰ পঞ্চতাৰকা হোটেল বা বিভিন্ন ধৰণৰ বিলাসী হোটেলত তেওঁ জীৱন কটাইছিল সেই দীপাংকৰ বৰ্মন কিন্তু এটা ৰাতিৰ ভিতৰতে কিন্তু এখন কম্বলৰ ওপৰত থানা লকাপত শুব লগা হ'ল এটা কথা যেন স্পষ্ট আচলতে বীৰিণচি যে এই ধৰণে প্ৰবঞ্চনা কৰা সকলৰ এটা সময়ত গৈ হয়তো হাজাৰ হাজাৰ লাখ লাখ কোটি টকা হয়তো আত্মসাত কৰিছে বহুজনক ঠগাইছে তাৰপিছত আহি এই ধৰণে আচলতে এটা সময়ত এই পৰ্যায় পায়গৈ এতিয়া আমাৰ দৰ্শকৰ জ্ঞাতাৰ্থে যদি আপুনি আকৌ এবাৰ জনায় যে এই যিটো দীপাংকৰ বৰ্মনৰ গোটেই গোচৰটো এতিয়া কেনেধৰণে আগবাঢ়িব কিয়নো কেৱল অসমতেইটো নহয় অসমসহ 6খনমান ৰাজ্যত দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে গোচৰ আছে অৰ্থাৎ চি বি আই তদন্ত কৰি আছে গোচৰটো অকণমান পৃথক ধৰণে চাব নিশ্চয়কৈ চি বি আই কেনেধৰণে আগবাঢ়িব গোটেই তদন্ত প্ৰক্ৰিয়াটো নিশ্চয়কৈ আচলতে দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে পল্টন মজা থানাত যিটো 288/2024 সেই গোচৰটোৰ অধীনতে আচলতে সকলোখিনি হৈছে সেই গোচৰটোৰ লগতে যি 150ৰো অধিক আচলতে এজাহাৰ দিয়া দিছিল ভুক্তভোগীয়ে সেইখিনি তাতে সংলগ্ন কৰা হৈছে যে সেই একেটা গোচৰতে সকলোখিনি সংলগ্ন কৰে একে সময়তে হায়দৰাবাদ ছিকিম বা কৰ্ণাটক নাগালেণ্ডতো যিহেতু গোচৰসমূহ ৰুজু হৈছে সেই গোচৰসমূহ যিহেতু এটা পৃথককৈ আচলতে তদন্ত চলি থাকিব কিন্তু মহানগৰ আৰক্ষীয়ে যিহেতু সকলোখিনি তদন্তৰ নথি পত্ৰ যিহেতু চি বি আইৰ হাতত আছে এই মুহূৰ্তত গতিকে মহানগৰ আৰক্ষীয়ে দীপাংকৰ বৰ্মনক গ্ৰেপ্তাৰ কৰাৰ যিখিনি কাম সেই কামখিনি কৰাৰ পাছত যিহেতু তেওঁ ট্ৰাঞ্জি ৰিমাণ্ডত লৈ আহি যেতিয়া চি জি এম আদালতত হাজিৰ কৰিব তাৰপিছত হয়তো তেওঁলোকে জিম্মাত বিচাৰিব জিম্মাত লোৱাৰ পাছত তেওঁলোকে সোধা পোছা কৰি চি বি আইৰ হাতত তেওঁলোকে গতাই দিব চি বি আইৰ হাতত এইটো কাৰণে গতাই দিব যিহেতু দীপাংকৰ বৰ্মনৰ সকলোখিনি যি 6টা গোচৰ দীপাংকৰ বৰ্মনকে ধৰি সংলগ্ন সেই 6টা গোচৰৰ দায়িত্ব দিল্লী চি বি আইৰ হাতত যিহেতু আছে গতিকে মহানগৰ আৰক্ষীয়ে যিহেতু দীপাংকৰ বৰ্মনক বিগত 66 দিনা যিহেতু বিচাৰি ফুৰিছিল সেই বিচাৰি ফুৰা সেই অভিযুক্তগৰাকী যিহেতু ধৰা পৰিল গতিকে ধৰা পৰাৰ পাছত তেওঁলোকৰ যিখিনি কাম আছিল পল্টন মৌজা থানাৰ অধীনৰ সেই গোচৰটোৰ অধীনত যিখিনি কৰিব লগা আছিল সোধা পোছা বা তেওঁ যিখিনি সাক্ষ্য ল'ব লগা আছিল সেইখিনি লোৱাৰ পাছত চি বি আই যিটো দিল্লীৰ দলে ইতিমধ্যে গুৱাহাটীত বাহৰ পাতি আছে সেই বাহৰ পাতি থকা দলটোৰ হাতত অৰ্পণ কৰিব তাৰপাছত দীপাংকৰ বৰ্মনৰ সেই গোচৰটো চলিব চি বি আই বিশেষ ন্যায়াধীশৰ আদালতত গতিকে সেই কথাখিনি যে গুৱাহাটীলৈ লৈ অহাৰ পাছত চি জি এম আদালতৰ পৰা যেতিয়া তেওঁ মহানগৰ আৰক্ষীয়ে কাষ্টডিত ল'ব জিম্মাত ল'ব জিম্মাত লোৱাৰ পাছতে আচলতে মহানগৰ আৰক্ষী দায়িত্ব শেষ হ'ব দায়িত্ব বাঢ়িব তাৰপাছত চি বি আই আৰু যোৱাকালি দিনৰ চি বি আই এটা দলে যিহেতু বিভিন্ন স্থানত নলবাৰী গুৱাহাটীৰ বিভিন্ন স্থানত চি বি আইৰ এটা দলে দীপাংকৰ বৰ্মনৰ কাৰ্যালয়ৰ পৰা অন্যান্য যি সুমি তাৰ্কিক যি কেইবাৰো কাৰ্যালয় সেইকেইটা কাৰ্যালয়তো চি বি আই কালি দিনটোত অভিযান চলাই বহু নথি পত্ৰ ইতিমধ্যে জব্দ কৰিছে মহানগৰ আৰক্ষীয়ে বহু অসম আৰক্ষীয়ে বহু নথি পত্ৰ জমা ইতিমধ্যে চি বি আইক দিছে যদিও চি বি আই যিখিনি প্ৰয়োজনীয় নথি পত্ৰ সেই বহু নথি পত্ৰ কিন্তু পোৱা নাছিল গতিকে সেই নোপোৱা নথি পত্ৰখিনিৰ বাবে বা যি তেওঁলোকৰ যিহেতু 19জন অভিযুক্তৰ বিৰুদ্ধে চাৰ্জ ৱাৰেণ্ট যিহেতু চি বি আই বিশেষ ন্যায়াধীশে যিহেতু উলিয়াই দিছে গতিকে সেই 19গৰাকী অভিযুক্তৰ ঘৰত তেওঁলোকে চাৰ্জ অপাৰেশ্যন কৰিব কৰাৰ পাছত দীপাংকৰ বৰ্মনৰ বাসগৃহটো হয়তো আজিকালিৰ ভিতৰত চাৰ্জ অপাৰেশ্যন কৰিব তাৰপাছত সেই সকলোখিনি গোচৰ তেওঁলোকে চি বি আই বিশেষ ন্যায়াধীশৰ আদালতলৈ যেতিয়া গোচৰটো ছেশ্যন কোৰ্টৰ পৰা যেতিয়া হস্তান্তৰ হ'ব তাৰপাছত চি বি আই সেই বিশেষ দলটোৱে তেনেধৰণে সেই গোচৰ তদন্তখিনি আগবঢ়াই নিব তাৰপাছত আৰু মহানগৰ আৰক্ষীয়ে কৰিব লগা কাম হয়তো নাথাকিব এতিয়া গোটেইখিনি আচলতে চি বি আই আওতালৈ গুচি যাব আমাক বীৰিণচি যিহেতু এই 27 লাখ টকা দীপাংকৰ হাতত আছিল দীপাংকৰে সেই ফায়াৰফ্লাই নামৰ সেইখন ৰিজৰ্টত বা হোম ষ্টে যিয়ে নহওক তাৰ পৰা ইতিমধ্যে তাত ৰাখিছিল সেইখিনি ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে কিন্তু তেনেকুৱা টকাৰ বেগ আৰু বহু ঠাইত থাকিব পাৰে নেকি কিয়নো স্বাভাৱিকতে হাৱালাৰ জৰিয়তে ধনৰ ইফাল সিফাল হৈছিল দীপাংকৰে বহুকেইখন ৰাজ্য হয়তো আত্মগোপন কৰিবলৈ ব্যৱহাৰ কৰিছিল বহুকেইটা ঠায়ে ঠায়ে ঘনাই ঘনাই হয়তো নিজৰ খাতি সলনি কৰিছিল টকাৰ বেগ আৰু ক'ৰবাত থাকিব পাৰে নিশ্চয় নিশ্চয় গীত আছে আচলতে হায়দৰাবাদত তেওঁ হায়দৰাবাদ আৰু গোৱালৈ তেওঁ সঘনাই সজাগ কৰিছিল আৰু হায়দৰাবাদত তেওঁ যিখিনি যে হায়দৰাবাদত তেওঁ এটা ডি বি ষ্টক বুকিঙৰ এটা কাৰ্যালয় আছিল তেওঁ ভনীজোৱাই সেই কাৰ্যালয়টোৰ মূল উদ্যোক্তা আছিল বা মূল মানুহ আছিল গতিকে সেই ভনীজোৱাইকো বৰ্তমান পলাতক হায়দৰাবাদত তেওঁলোকে যেতিয়া তাত বাহৰ পাতিছিল সেইখিনি সময়তো একাংশ হাৱালাৰ জৰিয়তে তেওঁৰ ধনৰ লেনদেন হৈছে বুলি আৰক্ষীৰ সূত্ৰই সেই কথাখিনি কৈছে আৰু কেনেধৰণে তেওঁ যিহেতু যি ইমান পৰিমাণৰ বৃহৎ পৰিমাণৰ ধন যিহেতু তেওঁ হাতত লৈ যাব নোৱাৰে বা কোনো বেংকৰ জৰিয়তে যিহেতু ট্ৰেঞ্চফাৰ কৰিব
নোৱাৰা সেই ব্যৱস্থাটো অসম আৰক্ষীয়ে কৰি ৰাখিছিল। গতিকে তেওঁ একমাত্ৰ উপায় আছিল সেই সময়ত ডিজিটেল মাধ্যম, ডিজিটেল মাধ্যমত দি নোৱাৰে এইটো কাৰণে যে ডিজিটেল মাধ্যমৰ জৰিয়তে তেওঁৰ লগত তেওঁ যদি কোনো ধৰণৰ ফাণ্ড ট্ৰেঞ্চফাৰ কৰে তেতিয়াহ'লে মহানগৰ আৰক্ষীৰ হাতত সেই সকলোখিনি তথ্য আহি পৰিব। গতিকে তেওঁ উপায় শেষ উপায় হিচাপে তেওঁ হাৱালা উপায় আছিল যে হাৱালাৰ জৰিয়তে তেওঁ সেইসমূহ ফাণ্ড তেওঁৰ হাতলৈ যাব আৰু সেই নিৰ্দিষ্ট ব্যক্তিজনে তেওঁ য'ত বাহৰ পাতি থাকে, য'ত আত্মগোপন কৰি থাকে তেওঁৰ হাতত জমা দিব আৰু সেই জমা দিয়াৰ সেই তাৰে ভিতৰত এজন চৰ্চৰ জৰিয়তে আচলতে মহানগৰ আৰক্ষীয়ে দীপাংকৰ বৰ্মণক গোৱাত যিহেতু ধৰা পেলালে, সেই ধৰা পৰাৰ পাছতে মহানগৰ আৰক্ষী জালত পৰিল দীপাংকৰ বৰ্মণ। গতিকে এনেধৰণে বিভিন্ন আৰু বহুকেইজন যুৱক আছে দীপাংকৰ বৰ্মণক বহু ক্ষেত্ৰত সহায় কৰি আছে, হয়তো সেই যুৱককেইজনৰ একাউণ্টতো হয়তো বৃহৎ পৰিমাণৰ ধন জমা থাকিব পাৰে। গতিকে দীপাংকৰ বৰ্মণক যেতিয়া আজিয়ে বিয়লি ভাগতে হওক বা কালিও পুৱাৰ ভাগত যেতিয়া লৈ আহিব সেই কথাখিনি যেতিয়া তেওঁৰ মুখৰ পৰা যেতিয়া ওলাব যে সেই বৃহৎ পৰিমাণৰ ধন কোনটো বেংকত বা ক'ত ক'ত তেওঁ জমা ৰাখিছে, কোন বন্ধুৱে তেওঁক সহায় কৰিছে, সেই কথাখিনি যেতিয়া ওলাব লাহে লাহে ওলাব। এতিয়া আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে যে যিসকলে বিনিয়োগ কৰিছিলে, যিসকলে দীপাংকৰক চকুমুদি টকা দিছিলে আৰু তাৰে পৰা লাভৰ অংশ পাম বুলি ভাবিছিল, সেইসকল লোক যিসকলে ভুক্তভোগী তেওঁলোকে টকা ঘূৰাই পাবনে নাই? নিশ্চয় কিন্তু আছে, সেইটো এটা আছে আচলতে গুৰুত্বপূৰ্ণ কথা যে যিসকল ভুক্তভোগী এজাহাৰ দিছিল, তেওঁ হায়দৰাবাদত দিছিল এজাহাৰ বা বিভিন্ন স্থানত দিছে, মহানগৰীৰ পৰা 200ৰো অধিক এজাহাৰ যিহেতু দিছে, সেইসকলে যিহেতু আৰক্ষীক তেওঁলোকে হেঁচা দি আছিল যে দীপাংকৰ বৰ্মণক জালত পেলাব লাগে আৰু সেই হেঁচাতে আচলতে দীপাংকৰ বৰ্মণক বিভিন্ন ঠাইত আৰক্ষীয়ে বিচাৰিছে। কিন্তু এই এতিয়া গোটেই সমগ্ৰ বিষয়টো যেতিয়া চি বি আইৰ অধীনলৈ গ'ল, সমগ্ৰ বিষয়টো এতিয়া আদালতৰ মজিয়ালৈ গ'ল, গতিকে সেইখিনি টকা তেওঁলোকৰ হাতত যিখিনি এগ্ৰিমেণ্ট আছিল সেই এগ্ৰিমেণ্টখিনি কেনেধৰণৰ, সেইখিনি বৈধ হিচাপত কৰিছিল নে অবৈধ হিচাপতে কৰিছিল সেই কথাখিনি আহি পৰিব। তেওঁলোকে যে 50 কোটি বা 20 কোটি টকা দীপাংকৰ বৰ্মণৰ হাতত সেই ভুক্তভোগীসকলে যে ইনভেষ্ট কৰিছিল তাৰ প্ৰমাণ কি আছে সেইখিনি বিচাৰিব আদালতে। গতিকে এটা দীঘলীয়া প্ৰক্ৰিয়া আছিল এই ব্যৱস্থাটোত, এটা দীঘলীয়া প্ৰক্ৰিয়াৰ মাজেদি এই গোচৰটো চলিব। গতিকে সেইসকল ভুক্তভোগীয়ে তেওঁলোকৰ সাঁচতীয়া ধনখিনি আচলতে উভতাই পাবনে নাপাব সেয়া কিন্তু সেয়া ক'বলৈ কিন্তু হয়তো নিৰ্ভৰ কৰিব বহুখিনি কথাৰ ওপৰত। বীৰেণ জী, এই মুহূৰ্তত আপোনাৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ আমাক আপডেট জনালে। দৃশ্যাংশ কেইবাটাও আছে এয়া হোটেলখনৰ পৰা, হোটেল অৰ্থাৎ এয়া হোমষ্টে এটা, তাত হোমষ্টেৰ পৰা ওলোৱাৰ সময়ছোৱাত পিঠিত এটা বেগ আছে আৰু যিখন হোমষ্টেত আছিল সেই হোমষ্টেটোৰ পৰা 27 লাখ টকা, নগদ সোণৰ গহনা আদি জব্দ কৰা হৈছে। বান্দলে বান্দলে টকা, 500 টকীয়া নোটৰ কেৱল বান্দল আৰু বান্দল সেই বেগ এটাৰ ভিতৰত। আৰু তাৰপিছত নিশাটো কটাবলগীয়া হ'ল দীপাংকৰ বৰ্মনে লকআপৰ ভিতৰত, যিজন দীপাংকৰ বৰ্মনে কুটিৰ ঘৰত টকা পইচা আদান প্ৰদান কৰিছিল, টকা জমা ৰাখিছিল আৰু টকা গণি শেষ কৰিব নোৱাৰা তেনেকুৱা এটা টকাৰ মালিক হৈ পৰিছিল। 7,000 কোটি টকাৰ এটা ডাঙৰ স্কেম আৰু অৱশেষত সেই প্ৰবঞ্চনা কৰি আৰক্ষীৰ জালত পৰি এতিয়া আৰক্ষীৰ সোধা পোছাৰ সন্মুখীন হৈছে দীপাংকৰ বৰ্মন। বিগ ব্রেকিং নিউজ এই মুহূর্তত নির্বাচনী রাজনীতির পরা সাংসদ ফণীভূষণ চৌধুরীর অবসর। ডাঙর খবর এই মুহূর্তত ফণীভূষণ চৌধুরী ডাঙর ঘোষণা করেছে বিগ ব্রেকিং নিউজ, নির্বাচনী রাজনীতির পরা সাংসদ ফণীভূষণ চৌধুরী অবসর লৈছে, নির্বাচনত আৰু প্রতিদ্বন্দ্বিতা নকৰে ফণীভূষণ চৌধুরী তেওঁ ঘোষণা করেছে। বর্তমান বরপেটার সাংসদ ফণীভূষণ চৌধুরী ইয়াৰ পূর্বে বঙাইগাঁওৰ পৰা তেওঁ একেৰাহে তেওঁ 8 বাৰকৈ বিধায়ক নির্বাচিত হৈ আহিছে, 8 বাৰৰ বিধায়ক আৰু তাৰ পিছত বঙাইগাঁওৰ পৰা তেওঁক বিধায়ক থকা অৱস্থাতে তেওঁক সংসদীয় যি পার্লামেন্ট ইলেকশ্যন বা সাধাৰণ নির্বাচনত তেওঁক টিকট দিয়া হল আৰু তেওঁ বরপেটার পৰা সাংসদ নির্বাচিত হল। উপনির্বাচনত বর্তমান যেহেতু বঙাইগাঁও সমষ্টিটো খালি হৈ পৰিছিল আৰু তাত নির্বাচন আছে, উপনির্বাচন আছে, তাত উপনির্বাচনত বঙাইগাঁওৰ পত্নীক প্রার্থিত্ব দিয়াৰ পিছতে অগপৰ মাজতো সৃষ্টি হোৱা বিদ্রোহৰ পিছতে এই ডাঙৰ ঘোষণা কৰিছে ফণীভূষণ চৌধুৰীয়ে। আৰু ফণীভূষণ চৌধুৰীৰ যদি এই ৰাজনৈতিক পৰিক্ৰমাৰ কথা কওঁ তেনেহলে 1985 চনৰ পৰা একেৰাহে বঙাইগাঁও সমষ্টিৰ বিধায়ক হৈ আছিল ফণীভূষণ চৌধুৰী। একেৰাহে ফণীভূষণ চৌধুৰী 1985ৰ পৰা বঙাইগাঁও সমষ্টিক প্ৰতিনিধিত্ব কৰি আহিছে আৰু তেওঁ শেহতীয়াকৈ সাধাৰণ নিৰ্বাচনত অৱতীৰ্ণ হৈ তেওঁ সাংসদ নিৰ্বাচিত হৈছে আৰু যি খালী হৈ পৰা বঙাইগাঁও আসনখন তাৰ পৰা অগপয়ে ফণীভূষণ চৌধুৰীৰ পত্নীক টিকট দিলে। এতিয়া দীপ্তিময় চৌধুৰী অগপৰ হৈ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে বঙাইগাঁও। কিন্তু একেৰাহে 8 বাৰকৈ বিধায়ক হোৱা ফণীভূষণ চৌধুৰীয়ে তেওঁ এটা ডাঙৰ ঘোষণা কৰিছে যে তেওঁ আৰু প্ৰতিদ্বন্দ্বিতা তেওঁৰ নিৰ্বাচনত নকৰে। বিগ ব্ৰেকিং নিউজ চাবলৈ গ'লে এই মুহূৰ্তত তেওঁ বৰপেটাৰ সাংসদ আৰু নিৰ্বাচনী ৰাজনীতিৰ পৰা সাংসদ ফণীভূষণ চৌধুৰীৰ অৱসৰ ঘোষণা কৰিছে, নিৰ্বাচনত আৰু প্ৰতিদ্বন্দ্বিতা নকৰাৰ সিদ্ধান্তৰ কথা ঘোষণা কৰিছে ফণীভূষণ চৌধুৰীয়ে।
2024তে তে বৰপেটা সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছে অসম গণ পৰিষদৰ সক্ৰিয় সদস্য হৈ আছে ফণীভূষণ চৌধুৰী সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত তেওঁ মন্ত্ৰী আছিল ফণীভূষণ চৌধুৰী হাতৰ দপ্তৰ আছিল মন্ত্ৰিত্ব আছিল আৰু ফণীভূষণ চৌধুৰী তেওঁ এবেলি তেওঁ সংসদলৈ নিৰ্বাচিত হৈ গৈছে আৰু তাৰ পিছত 2024ৰ তেওঁ সাংসদ হোৱাৰ পিছতে বৰপেটাৰ পৰা তেওঁ সাংসদ নিৰ্বাচিত হোৱাৰ পিছতে তেওঁ ডাঙৰ ঘোষণা এটা কৰিছে যে আৰু তেওঁ ভাগ নলয় সংসদীয় এই ৰাজনীতি তেওঁ সংসদীয় ৰাজনীতি আৰু তেওঁ নকৰে ফণীভূষণ চৌধুৰী অৱসৰ ঘোষণা কৰিছে নিৰ্বাচনী ৰাজনীতিৰ পৰা অৱসৰ ঘোষণা কৰিছে একেৰাহে আঠবাৰৰ বিধায়ক ফণীভূষণ চৌধুৰী আৰু ফণীভূষণ চৌধুৰী আনকি অসম গণ পৰিষদৰ চৰকাৰ নথকাৰ সময়ছোৱাতো কংগ্ৰেছৰ চৰকাৰ থকাৰ দিনতো একেৰাহে ভেটি মজবুত কৰি ৰাখিছিল বঙাইগাঁও কিন্তু পৰৱৰ্তী সময়ছোৱাত তেওঁক বিধায়ক তেওঁ আকৌ নিৰ্বাচিত হৈ আহিছিলে কিন্তু তেওঁক তাৰ পিছতে সংসদলৈ পঠিওৱা হ'ল অৰ্থাৎ টিকট দিলে আৰু তেওঁ বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ হৈ তেওঁ বৰপেটাত নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ল সাধাৰণ নিৰ্বাচনত তেওঁক ৰাইজে সাংসদ জয় কৰালে আৰু তাৰপিছত তেওঁ এতিয়া সাংসদ আৰু সাংসদ হোৱাৰ পিছতে তেওঁ ডাঙৰ ঘোষণাটো কৰিছে যে তেওঁ আৰু নিৰ্বাচনী ৰাজনীতি নকৰে তেওঁ অৱসৰ ল'ব এতিয়া লক্ষণীয় হ'ব এই তেওঁৰ এইটো ঘোষণা বা তেওঁৰ পত্নীক দীপ্তিময় চৌধুৰীক যেতিয়া অসম গণ পৰিষদে উপ নিৰ্বাচনত টিকট দিলে তাৰপিছতে কিন্তু প্ৰতিক্ৰিয়াৰো যথেষ্ট সৃষ্টি হৈছিল সেই প্ৰতিক্ৰিয়াৰ মাজতে তেওঁৰ ক'ৰবাত এই সিদ্ধান্তত প্ৰভাৱ পৰিল নেকি কি ধৰণে তেওঁ প্ৰতিক্ৰিয়া দিব আমি সেই তেওঁৰ ভাষ্য বা তেওঁৰ সেই ঘোষণাখিনি আমি শুনাম দৰ্শকক কিন্তু তাৰ পূৰ্বে আমি আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈছোঁ বিজু ডেকা ডাঙৰ খবৰ এই মুহূৰ্তত ফণীভূষণ চৌধুৰীৰ ফালৰ পৰা ডাঙৰ এটা ঘোষণা তেওঁ কৰিছে ফণীভূষণ চৌধুৰী আঠবাৰৰ একেৰাহে তেওঁ বিধায়ক তাৰপিছত তেওঁ সাংসদ নিৰ্বাচিত হ'ল আৰু ইয়াৰ পিছত তেওঁ আৰু নিৰ্বাচনী এই ৰাজনীতিত অৱসৰ লোৱাৰ কথা ঘোষণা কৰিছে হয় অসমৰ ৰাজনীতিৰ বাবে এটা ডাঙৰ খবৰ আজি ডাঙৰ ঘোষণা এটা কৰিছে সাংসদ বৰপেটাৰ সাংসদ ফণীভূষণ চৌধুৰীয়ে যে তেওঁ অনাগত সময়ত আৰু সংসদীয় ৰাজনীতিত তেওঁ অৱতীৰ্ণ নহয় বা নিৰ্বাচনত অৱতীৰ্ণ নোহোৱাৰ কথাটো ঘোষণা কৰি উপ নিৰ্বাচনৰ আগমুহূৰ্তত এটা ডাঙৰ চমক সৃষ্টি হৈছে এই মুহূৰ্তত আৰু আঠবাৰকৈ বঙাইগাঁও সমষ্টিৰ পৰা তেওঁ অসম গণ পৰিষদৰ হৈ অসম বিধানসভাৰ মজিয়ালৈকে নিৰ্বাচিত হৈ গৈছিল সেইগৰাকী বিধায়ক প্ৰাক্তন মন্ত্ৰী বৰ্তমানৰ বৰপেটা লোকসভা সমষ্টিৰ সাংসদ আঠবাৰৰ বিধায়ক একেৰাহে অসমৰ ৰাজনীতিত এটা সমষ্টিৰ পৰা জয়ী হৈ যোৱা এক যি ইতিহাস ৰচনা কৰিছিল সেইগৰাকী সাংসদ বৰ্তমানে তেওঁ আজিৰ দিনটোত ঘোষণা কৰিছে যে অনাগত সময়ত আৰু তেওঁ কোনো ধৰণৰ নিৰ্বাচনত অৱতীৰ্ণ নহয় অৰ্থাৎ সংসদীয় ৰাজনীতিৰ পৰা তেওঁ অৱসৰ গ্ৰহণৰ ঘোষণাটো আজি এই মুহূৰ্তত কৰিছে আৰু এই মুহূৰ্তত আমি বঙাইগাঁৱৰ জিলা অগপৰ নিৰ্বাচনী কাৰ্যালয়ত উপস্থিত আছোঁ জিলা সভাপতিগৰাকী আমাৰ সৈতে এই মুহূৰ্তত উপস্থিত আছে তেওঁৰ পৰা জানিব বিচাৰিম যে আজিৰ দিনটোত এটা গুৰুত্বপূৰ্ণ ঘোষণা সাংসদ ফণীভূষণ চৌধুৰীয়ে কৰিছে যে আৰু নিৰ্বাচনত অৱতীৰ্ণ নহয় ফণীভূষণ চৌধুৰী উপ নিৰ্বাচনৰ কেইদিনমান আগত ফণীভূষণ চৌধুৰীৰ এই ঘোষণাটো আপোনালোকৰ দলৰ তৰফৰ পৰা আপোনালোক জনাইছেনে তেওঁ আৰু বোলে ইলেকশ্যন নেখেলে নাই তেখেতে যিটো ঘোষণা কৰিছে সেইটো দলীয় কথা নহয় মই দলৰ এজন কৰ্মী হিচাপে এতিয়ালৈ তেনেধৰণৰ কথা আমাৰ দলত আলোচনা হোৱা নাই মই শুনাও নাই তেওঁ এটা সাক্ষাৎকাৰত কৈছে যে আৰু ইলেকশ্যন তেওঁ নেখেলে আৰু আপোনালোকৰ নিৰ্বাচনী প্ৰচাৰ পৰ্বটো কেনেদৰে আগবাঢ়িছে নিৰ্বাচনী প্ৰচাৰ আমাৰ মোটামুটি ভালেই চলিছে আমি সকলো স্তৰৰ জনসাধাৰণৰ লগত আমাৰ দেখা সাক্ষাৎ হৈছে আলোচনা বিলোচনা হৈছে আৰু বিগত নিৰ্বাচনসমূহৰ দৰে এইবুলিও আমি আমাৰ বিজয়ৰ এটা পথ আমি আপোনালোকে আঠবাৰকৈ ফণীভূষণ চৌধুৰীক বঙাইগাঁও সমষ্টিৰ পৰা জয়ী কৰি পঠাইছে ফণীভূষণ চৌধুৰীৰ পুত্ৰ শান্তনু চৌধুৰী আছে তেওঁৰ পৰা জানিব বিচাৰিম যে তোমাৰ দেউতা আঠবাৰৰ বিধায়ক এই বঙাইগাঁও সমষ্টিৰ পৰা অসমৰ ইতিহাসত তেওঁ ৰাজনৈতিক ইতিহাসৰ ইতিহাস ৰচনা কৰা এগৰাকী ৰাজনৈতিক নেতা এতিয়া আজিৰ দিনটোত তেওঁ ঘোষণা কৰিছে যে তেওঁ আৰু ইলেকশ্যন নেখেলে এইটোৱে তেওঁ যি লাষ্ট ইলেকশ্যন আছিল লোকসভাই আছে আৰু ইলেকশ্যন তেওঁ নেখেলে বুলি কৈছে হয় তেওঁৰ এইটো ব্যক্তিগত সিদ্ধান্ত হ'ব পাৰে কিন্তু দলৰো কথা আছে আৰু দলৰ সিদ্ধান্ত আছে গতিকে দলৰ মজিয়াত তেওঁ নিজৰ যি ব্যক্তিগত সিদ্ধান্ত আছে তেওঁ উত্থাপন কৰিব আৰু দলৰ মাজত আলোচনা কৰিব সেই মৰ্মে পৰৱৰ্তী পৰ্যায়ত
কি হয় দেখা যাব। বিজু কুমার ডেকা, ইয়ার পূর্বতো নির্বাচনের সময়সা সেই ধরনের ঘোষণাটা করেছিল যে নির্বাচনী এই যে যুঁজ বা নির্বাচনী নির্বাচনের নেখেলে, ইয়ার পূর্বে সেই ধরনের ঘোষণা করেছিল পূর্বের নির্বাচনতো সকল আঞ্চলিক আঞ্চলিক আঞ্চলিকর আমার যান বিষয়ববীয় সকল আছে বিচারিছে আর সেই হিসাবে দীপ্তিময় চৌধুরী ডাঙরিয়ানিয়ে পার্থিত্ব লাভ করেছে। ধন্যবাদ। এয়া আছিল শান্তনু চৌধুরী, ফণিভূষণ চৌধুরী আর দীপ্তিময় চৌধুরীর পুত্র শান্তনু চৌধুরী। এবার উপনির্বাচনত মাতৃ অর্থাৎ দীপ্তিময় চৌধুরীকে দলে টিকট দিছে, অর্থাৎ শাসকীয় মিত্রজোঁটৰ তরফৰ পৰা যৌথ প্রার্থী হিসাবে প্রক্ষেপ করা হয়েছে। কিন্তু আজির দিনটি গুরুত্বপূর্ণ খবর এইটাই যে আটবারের বিধায়ক এই সমষ্টির পৰা বঙাইগাঁও সমষ্টির পৰা জয়ী হয়ে যাওয়া ফণিভূষণ চৌধুরী আর নির্বাচনত অবতীর্ণ নহয় এটা ডাঙৰ খবর। বিজু কুমার ডেকা, ইয়ার পূর্বেও নির্বাচনত এই ধরনের ঘোষণা এটা করেছিল কিন্তু যে নির্বাচন নেখেলে বা পোনপটিয়াকৈ আর যে নির্বাচনী যুঁজ সেই নির্বাচনী যুঁজত অবতীর্ণ নহয়, ইয়ার পূর্বতেও সেই ধরনের ঘোষণা করেছিল। হয়, বিগত সময়সাত এবার এই ধরনের একেই এটা ঘোষণা করেছিল, কিন্তু দলের কর্মী নেতাকর্মীর হেঁচাতে পরবর্তী নির্বাচনত ঘোষণা করার পাছতো অবতীর্ণ হয়েছিল। কিন্তু এই বলিও কথাটা অল্প সুকিয়া হব, কারণ আটবারক এই সমষ্টিট প্রতিদ্বন্দ্বিতা করে বিধানসভার মজিয়ালেকে যাবলে সক্ষম হয়েছিল। কিন্তু শেহতাক দেখা গেছে যে বিগত লোকসভা নির্বাচনত দলের তরফের বরপেটা সমষ্টির প্রার্থী হিসাবে প্রক্ষোভ করা গৈছিল আর মিত্রজোঁটৰ প্রার্থী হিসাবে যৌথ প্রার্থী হিসাবে জয়ী হবলৈ সক্ষম হয়েছিল বরপেটা সমষ্টির পৰা আর লোকসভার মজিয়ালৈ যাবলৈ সক্ষম হল। পরবর্তী সময়ত খালি হওয়া এই বঙাইগাঁও সমষ্টিট উপনির্বাচনের বেলিতে পত্নী দীপ্তিময় চৌধুরীক প্রক্ষেপ করা হয়েছে আর উপনির্বাচনের আগ মুহূর্তত 13 নভেম্বর যে উপনির্বাচন অনুষ্ঠিত হব তার পূর্বে আজির দিনটুত ঘোষণা করেছে যে আর নির্বাচনত অবতীর্ণ নহয়। এই কথাখিনি পরবর্তী সময়ত পুত্র শান্তনু চৌধুরী আর বঙাইগাঁও জেলার সভাপতিগুলি কৈছে যে সেই ব্যক্তিগত কথা হব, কিন্তু দলের মজিয়াত এই বিষয় লৈ পেলে এতিয়ালৈকে কোনো কথা জানা নাই, এই সিদ্ধান্তর কথা জানা নাই, এতিয়ালৈকে আনুষ্ঠানিকভাবে দলক জানা নাই। বিজু কুমার ডেকা, যদি চা যায় যখন রাজনীতির খবর রাখে মনত এটা এই ধরনের প্রশ্নটা উত্থাপন হব পারে যে হয় বঙাইগাঁও নিজের দখলত রাখিছিল, অগপর একটা দৃঢ় ভেটি হিসাবে বঙাইগাঁও ধরে রাখিছিল, কিন্তু শেহতীয়াকৈ দীপ্তিময় চৌধুরীক টিকট দিয়ার পিছতে যে এটা এটা খেলি মেলি বা কৰবাত অকণমান বিরোধিতা এজন ওলাই গৈছে দুজন ওলাই গৈছে বা বঙাইগাঁও জেলার নেতৃত্ব থকা লোকসকল ওলাই গৈছিল, সেই ধরনের যে একটা পরিবেশের সৃষ্টি হয়েছিল, বহুতে আনকি সমালোচনা করেছিল যে নহক দীপ্তিময় চৌধুরীক পত্নীকে টিকট দিয়া হল বা প্রার্থী ঘোষণা করা হল, সেই ধরনের সিদ্ধান্ত বা তেনেকা ধরনের পার্শ্বক্রিয়া হওয়ার পিছতে ফণিভূষণ চৌধুরীর এই সিদ্ধান্ত কিবা সেই বিষয়টে ফণিভূষণ চৌধুরীর এই সিদ্ধান্ত কিবা প্রভাব পেলাব পারে নাকি? হয়, গোটেই রাজনৈতিক প্রেক্ষাপটটো বঙাইগাঁও প্রেক্ষাপটটো উপনির্বাচন কেন্দ্রিক যে সংঘাতর সূচনা হয়েছিল অসম গণ পরিষদের ভিতর সাত সেই শৈলেন সরকারের পর আরম্ভ করে 35-37 জিলা কমিটির সদস্য নেতায় পদত্যাগ করেছিল। কিন্তু পরবর্তী সময়ত অসম গণ পরিষদের নেতৃত্বে পুনের বঙাইগাঁও জিলা সমিতি নতুনক গঠন করে আর ইয়ার পাশত নির্বাচনী যে প্রচার সেই নির্বাচনী প্রচার জোরদার করে তোলা দেখা গেছে। কেন্দ্রীয় নেতৃত্ব আহি ইয়াতে অগপর নেতা কর্মী সকলক উপনির্বাচনের কেন্দ্রিক যে পরিকাঠামো গঠন করবেন সেই পরিকাঠামো গঠন করে নির্বাচনত অবতীর্ণ হবর অনুরোধ করেছিল আর সেই মর্মে কামখিন চলি আছে। কিন্তু এতিয়া কথা হল ফণিভূষণ চৌধুরীর যে ঘোষণা করলে সেই ঘোষণাটা ব্যক্তিগত হিসাবে পরিগণিত হয়েছে আর আনুষ্ঠানিকভাবে দলের মজিয়াত এই কথাটা এই মুহূর্তলকে জানা নাই বলে জেলা সভাপতিগুলি ইতিমধ্যে সদরি করেছে আর পুত্র শান্তনু চৌধুরী ইতিমধ্যে স্পষ্ট করেছে। পরবর্তী সময়ত দলের মজিয়াত এই বিষয়টা কেনেদরে চর্চা হয় বা কি সিদ্ধান্ত গ্রহণ করা হয় সেটা এতিয়া এই মুহূর্তে কবা অবস্থা নাই। কিন্তু বয়সের জোখে যেটা চাব যা যায় তেতিয়াহলে ফণিভূষণ চৌধুরীর যথেষ্টখিনি বয়স হয়েছে, যদিও এই মুহূর্তটো এগৰাকী মানে সবল যুবকৰ দৰে অহৰহ বঙাইগাঁৱৰ বিভিন্ন ঠাই ঘূৰি ফুৰা দেখা যায়। দিনে ৰাতিয়ে আজি এই উপনির্বাচনৰ সময়ছোৱাটো নিশা 1-2 বজালৈকেও বিভিন্ন ঠাই পৰিদৰ্শন সক্ৰিয় হৈ আছে, খুব সক্ৰিয় হৈ আছে। কিন্তু তাৰ মাজতে এই সিদ্ধান্ত বৈছে দলক যিহেতু জনোৱা নাই আনুষ্ঠানিকভাৱে, সেয়াও এটা এটা দিশ থাকিব। আমি বিজু কুমাৰ ডেকা আপোনাৰ পৰা বিদায় ল'ম এই মুহূৰ্তত, ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক এইখিনি আপুনি জনালে। কিন্তু ফণিভূষণ চৌধুৰী আঠবাৰৰ বিধায়ক, বৰ্তমানৰ সাংসদ বৰপেটাৰ, আৰু এটা ডাঙৰ ঘোষণা কৰিছে যে নির্বাচনী যুঁজত আৰু অবতীৰ্ণ নহয়।
কামিং আপ প্রেজেন্টেড বাই ইটালিয়ান অলিভ।